নমস্কাৰ, ৱেলকাম টু এচি। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ তিনিটা মষ্ট হিষ্টৰিক মিছন টু মুন। আৰু প্ৰথমটোৰ নাম দিয়া হৈছিলে চন্দ্ৰযান 1। আৰু চন্দ্ৰযান এই শব্দটো লোৱা হৈছিলে আপোনাৰ মানে মষ্ট এনচিয়েণ্ট লেংগুৱেজ সংস্কৃতৰ পৰা লোৱা হৈছিলে চন্দ্ৰযান শব্দটো। আৰু ইয়াৰে যোনকেইটা পইণ্ট আছে এইকেইটা চাবলৈ লৈছোঁ। ফাৰ্ষ্ট ইণ্ডিয়ান লুনাৰ প্ৰ'ব আণ্ডাৰ চন্দ্ৰযান প্ৰগ্ৰেম, মানে এইটো আছিলে চন্দ্ৰযান প্ৰগ্ৰেমৰ প্ৰথমটো মিছন আছিল, মানে প্ৰথমটো চন্দ্ৰলৈকে মানে উৎক্ষেপণ কৰা এটা ৰকেট আছিলে এইটো। আৰু সেইকাৰণে ইয়াক প্ৰথম লুনাৰ মিছন বুলি আমি যাক জানো। আৰু ইটো ৱাজ লঞ্চ বাই ইছৰো, আৰু এইটো ইছৰোৰ দ্বাৰা লঞ্চ কৰা হৈছিলে। লঞ্চ ডেট আছিলে 2008 22 অক্টোবৰ, এইটো মনত ৰাখিবলগীয়া, 2008 22 অক্টোবৰ। 2008 চনৰ 22 অক্টোবৰ, আৰু 22 অক্টোবৰৰ দিনা চন্দ্ৰযান 1 লঞ্চ কৰা হৈছিলে, যোনটো আছিলে ফাৰ্ষ্ট ইণ্ডিয়ান লুনাৰ প্ৰ'ব মিছন আণ্ডাৰ চন্দ্ৰযান প্ৰগ্ৰেম। আৰু ৰকেট আছিলে, মানে এই মিছনটোত ইউজ কৰা ৰকেট আছিলে PSLV-XL C-11। আৰু এই চন্দ্ৰযান 1 যোনটো মিছন আছিলে, এই মিছনটোৰ এইটো অৰ্বিটিং মিছন আছিলে একচুৱেলি, মানে কি চন্দ্ৰৰ চাৰিওফালে কেৱল যোনটো ইকুইপমেণ্ট লোৱা, মানে ৰকেটটো কঢ়িয়াই লৈ গৈছিলে, এইটো কেৱল চন্দ্ৰৰ চাৰিওফালে অৰ্বিটহে কৰিছিলে। সেইকাৰণে ইয়াক অৰ্বিটিং মিছন টাইপ বুলি মানে সুধিলে এইটো অৰ্বিটিং মিছন আছিলে প্ৰথম যোনটো চন্দ্ৰযান 1টো আছিলে। আৰু লাষ্ট কণ্টেক্ট আছিলে মানে ইয়াৰ লগত যোনটো লাষ্ট কণ্টেক্ট আছিলে সেইটো আছিলে 28 আগষ্ট 2009। টীম অৰ্থাৎ চন্দ্ৰযান 1ৰ যোনটো মিছন, এই মিছনত টীম আছিলে জি মাধৱন নেয়াৰ আছিলে চেয়াৰমেন অফ ইছৰোৰ চেয়াৰমেন আছিলে জি মাধৱন ডিউৰিং দ্য চন্দ্ৰযান 1 মিছন। আৰু জৰ্জ কোচি আৰু শ্ৰীনিবাস হেডছ আছিলে মিছন ডিৰেক্টৰ আছিলে। আৰু চন্দ্ৰযান টুটো আছিলে ইণ্ডিয়াৰ, মানে ইছৰোই লিড কৰা ছেকেণ্ডটো লুনাৰ এক্সপ্ল'ৰেশ্যন মিছন। আৰু এইটো মানে যোনটো এইটো মানে মিছনত মানে কি কি কনচিষ্ট কৰিছিলে, ইট ইজ কনচিষ্ট অফ লুনাৰ অৰ্বিটাৰ, মানে ইয়াত লুনাৰ অৰ্বিটাৰো আছিলে এণ্ড এ লেণ্ডাৰ এণ্ড এ প্ৰজ্ঞান ৰ'ভাৰ। মানে ইয়াত লেণ্ডাৰ আছিলে আৰু লেণ্ডাৰটোৰ নাম আছিলে আপোনাৰ বিক্ৰম লেণ্ডাৰ। আৰু বিক্ৰম লেণ্ডাৰটো মানে বিক্ৰম যোনটো নাম আছিলে, এই বিক্ৰম নামটো লোৱা হৈছিলে যোনটো ইণ্ডিয়ান স্পেচ ইণ্ডিয়ান স্পেচ চেণ্টাৰ যোনটো আছিলে, ইণ্ডিয়ান স্পেচ চেণ্টাৰৰ ফাদাৰ বুলি যাক কোৱা হয় বিক্ৰম সাৰাভাইৰ নামেৰে ইয়াৰ লেণ্ডাৰটোৰ নাম দিয়া হৈছিলে বিক্ৰম লেণ্ডাৰ। আৰু ইয়াত আছিলে প্ৰজ্ঞান ৰ'ভাৰ যোনটো আছিলে আপোনাৰ নেভিগেটৰ কেমেৰা ইউজ কৰা হৈছিলে। লঞ্চ ডেট আছিলে 22 জুলাই 2019। ৰকেটটোৰ নাম আছিলে LVM-3M1। আৰু মিছন ডিৰেক্টৰ আছিলে ঋতু কাৰিদ্দাল, প্ৰজেক্ট ডিৰেক্টৰ আছিলে মুঠিয়া ভানিথা। আৰু এতিয়া যোনটো ৰিচেণ্টলি লঞ্চ হোৱা মিছন বাই দ্য ইছৰো, এইটোক নাম দিয়া হৈছে মিছন চন্দ্ৰযান 3। আৰু এইটো হৈছে লুনাৰ এক্সপ্ল'ৰেশ্যন বাই ইছৰো। ইট কনচিষ্ট অফ এ লেণ্ডাৰ প্ৰজ্ঞান ৰ'ভাৰ বাট ডাজ নট হেভ এ অৰ্বিটাৰ। মানে যোনটো এইটো মিছনত ৰকেটটো কি কি কনচিষ্ট কৰিছিলে, ৰকেটটো লৈ কি কি গৈছিলে, এটা লেণ্ডাৰ লৈ গৈছিলে, লেণ্ডাৰটোৰ নাম আছিলে বিক্ৰম লেণ্ডাৰ, আগতে কৈছোঁ এইটো। আৰু প্ৰজ্ঞান ৰ'ভাৰ আছে, লগতে ডাজ নট হেভ এ অৰ্বিটাৰ, মানে অৰ্বিটাৰ নাই, ই মুনৰ মানে চন্দ্ৰৰ চাৰিওফালে ঘূৰা কোনো ধৰণৰ অৰ্বিটাৰ নাই। ইয়াত আছিলে এটা নতুন টেকন'লজি ইছৰো ইউজ কৰিছে এইবাৰ, ইট হেজ প্ৰপালচন মডিউল ইউজ কৰিছে। আৰু ই ডাইৰেক্টলি লেণ্ডাৰ আৰু প্ৰজ্ঞানৰ লগত ছেটেলাইট ছিষ্টেমত মানে কানেক্টেড হৈ থাকিব। আৰু এইটো লঞ্চ হৈছে, মিছন লঞ্চ ডেট হৈছে 14 জুলাই 2023। গতিকে এইকেইটাই আছিলে চমু পইণ্ট। এতিয়া আপোনালোকে চন্দ্ৰযান 1, 2 আৰু 3ৰ কেইটামান MCQ আছে, MCQ কেইটা আপোনালোকে কৰিবলৈ এইটো আপোনালোকে স্কেন কৰিব পাৰে, স্কেনাৰটো এইটো স্কেন কৰি লৈ আপোনালোকে MCQ কেইটা পাব। গতিকে থেংক ইউ, ভিডিঅ'টো এইখিনি আছিলে, আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব পাৰে। আজিলৈকে এইখিনি আছিলে, থেংক ইউ।